গুড মৰ্ণিং এভৰিৱান, আজি ব্লগটো মৰ্ণিঙৰ পৰাই ষ্টাৰ্ট কৰিছোঁ। এতিয়া বেটাহঁতৰ অনলাইন ক্লাছ ষ্টাৰ্ট হৈছে, 8:30 হৈছে। 8:30 পৰা আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ। বাকী মই কি কি কৰোঁ আপোনালোকক দেখাই যাম, তো আপোনালোকে চাই যাব। আজি অকণ কিচেনটোকে চিজিল কৰোঁ বুলি ভাবিছোঁ, কৰিয়ে থাকোঁ বাৰু, তথাপিতো কেতিয়াবা বৰ খেলি মেলি হৈ যায় ন, এইটো কাৰণে অলপ আজি চিজিল লগাই লওঁ। তো আপোনালোকক দেখাম বাৰু পাছত, পাছত কেনেকুৱা দেখে আপোনালোকে কমেন্ট কৰি জনাব। হেল্ল' গাইজ, এতিয়া মোৰ কাম চাম কৰি আজৰি হ'ল। এতিয়া মই লাঞ্চৰ কাৰণে কিটচেনত সোমাইছোঁ। আপোনালোকক কি কি বনাম দেখাম বাৰু। আজি চিম্পল বনাম, মাছ মাংস তেনেকৈ নাই, দাল চব্জি ভাত এনেকৈ চিম্পলকৈ, বিশেষ কৰি নাথাকোঁ। আৰু ভাগৰো লাগিলে, অলপ কিটচেনটো চাফা কৰিলোঁ, চাফা তাফা কৰি মেলি অলপ ভাগৰো লাগিলে, তো ইমানখিনি কৰি নাথাকোঁ বোলো। এতিয়া চিম্পলকৈ খানা বনাম, আপোনালোকক কি কি বনাম অকণমান দেখাই দিম বাৰু। এয়া মই বনাব লৈছোঁ আজি কচু আলু। কচু আলু মই এনেকৈ ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ, এনেকৈ কাটি এনেকৈ কাটিলে মোৰ ভাল লাগে। আপোনালোকে যেনেকৈ ইচ্ছা তেনেকৈ চাইজত কাটি ল'ব পাৰে। এইফালে ঔটেঙা লৈছোঁ, ঔটেঙাটো মই এনেকৈ ডাঙৰকৈ কাটিছোঁ। আৰু দালি, কচু আলু, ঔটেঙা, দালি এনেকৈ বনাম। আৰু এইফালে কুন্দুলি চব্জি বনাম। কুন্দুলি চব্জিটোত অকণমান মছলা ইউজ কৰিম মই, ধনিয়া জিৰা মছলা অকণ ইউজ কৰিম। বলক এতিয়া মই ষ্টাৰ্ট কৰোঁ, আপোনালোকক দেখাই যাম বাৰু। এইটো চাইডে মই ভাত পাতিছোঁ, এইফালে দালি আৰু কচু আলু ঔটেঙা পাতিছোঁ, এইফালে চব্জি বনাম। তিনিটা কেৰাহীত পূৰা পাতি দিছোঁ, তিনিটা চৌকাত পূৰা পাতি দিছোঁ, বনাই দিওঁ আৰু, ভোকো লাগিছে। ইয়াত মই এতিয়া অনিয়ন চনিয়ন একো নিদিওঁ, পাছত দিম মই অনিয়ন, আপোনালোকে চাই থাকিব, দেখাম বাৰু আপোনালোকক। এতিয়া জিৰা গুটি কেইটামান দিছোঁ, এতিয়া অকণমান ফ্ৰাই হৈ লওক। এতিয়া মই কুন্দুলিখিনি দিম। এয়া মই ঢাকন লগাই 15-20 মিনিটমান 15-20 মিনিটমান এনেকৈ ফ্ৰাই কৰি ল'লোঁ। আৰু ইয়াত বিশেষ একো দিয়া নাই, মই অকল কিবা জিৰা গুটিকেইটা দিয়ে ফ্ৰাই কৰি লৈছিলোঁ। এতিয়া মই ইয়াত এড কৰিম, মই আনকি নিমখো দিয়া নাছিলোঁ, এতিয়াহে নিমখ এড কৰিম। মছলা বনাই থৈছিলোঁ, ইয়াত মানে মছলা অকণ আছে, জিৰা, ধনিয়া, হালধি আৰু গৰম মছলা অকণমান দিছোঁ, এয়া এড কৰিম। তাৰপিছত মই এতিয়া অনিয়ন এড কৰিম, অনিয়ন দুটা লৈছোঁ, এনেকৈ এতিয়া ভালকৈ ফ্ৰাই কৰিম। এনেকৈ বনাই খাব আপোনালোকে, ভাল লাগে খাই। অনিয়নটো পাছত প্ৰথমে নিদি পাছে লাষ্টত দিব লাগে। আৰু এতিয়া মই ইয়াত আৰু 15 মিনিটমান ফ্ৰাই কৰিম, তাৰপিছত মোৰ কুন্দুলি চব্জি হৈ যাব। এইফালে মোৰ দালি ৰেডি হৈছে, এইটো বইল বনাইছোঁ, এইটো তেল দিয়া নাই, তেল নিদিওঁ ইয়াত, বইলে বনাম। আৰু এইফালে হৈছে কুন্দুলি, আৰু মছলা দিয়াৰ পাছত আপোনালোকে চিমটো অলপ কম কৰি দিব, নহ'লে জ্বলি যাব পাৰে। আৰু মই মাজতে এটা কথা কওঁ, মোৰ ভণ্টি এগৰাকীয়ে সুধি আছিলে, তাই তামিলনাডুত থাকোঁ বুলি ক'লে নেকি, মই পাহৰিছোঁ দেই সমূহ, তাই মেছেজ কৰিছিলোঁ। তাই মোক সুধিছে দেউৰী দোৱান আছে নেকি, তো মোৰ দোৱান নাই, একচুৱেলি মই দেউৰী ছোৱালীয়ে হয় বাৰু, এই দেউৰী বোৱাৰী হৈছোঁ এতিয়া, বিশেষ মোৰ দোৱান নাই, মই হ'লোঁ টেঙাপনীয়া। তাই সুধিছে দোৱান আছে নাই, মোৰ দোৱান নাই একচুৱেলি, আৰু তুমি সুধিছা তেনেকৈ মোৰ বহুত ভাল লাগিলে।